প্রিয় বন্ধু বান্ধবীক মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ৰাজ্যিক কৰ্মচাৰীসকললৈ এটা ভাল খবৰ লৈ আহিছোঁ। সেইটো হৈছে যে তেওঁলোকৰ যি ডি এন এছ এলাউন্স আছে, সেই ডি এন এছ এলাউন্স বৰ্তমান বৃদ্ধি পাইছে। দেওবাৰে কেবিনেটত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। এতিয়া আহকচোন কি সিদ্ধান্ত গ্ৰহণ কৰিলে মই আপোনালোকক জনাই দিওঁ। প্ৰথমটো চাওক, কেন্দ্ৰীয় চৰকাৰে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বাবে মৰগীয়া ভাট্টা ডি এ মৰগীয়া সাহায্য অৰ্থাৎ ডি আৰ তাৰিখৰ হাৰ 3% বৃদ্ধি কৰাৰ সিদ্ধান্তৰ পাছত কেবিনেটে ৰাজ্য চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ডি এ ডি আৰ 3% বৃদ্ধি কৰাৰ অনুমোদন জনাইছে। অৰ্থাৎ আগতে যি 50% আছিলে ডি এন এছ এলাউন্স, এতিয়া 53% হ'বগৈ। নেক্সট চাওক, এই বৃদ্ধিৰ সৈতে ৰাজ্যিক কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বাবে ডি এ ডি আৰ এতিয়া 1 জুলাই 2024 পৰা কাৰ্যকৰী হোৱাকৈ 53% হ'ব। অৰ্থাৎ 1 জুলাইৰ পৰা কাৰ্যকৰী হ'ব যি ডি এন এছ এলাউন্স বাঢ়িল। নেক্সট চাওক, 53 ডি এ ডি আৰৰ বৰ্ধিত হাৰ অক্টোবৰ 2024ৰ মাহিলী দৰমহা পেঞ্চনৰ সৈতে নৱেম্বৰ 2024ত পৰিশোধ কৰা হ'ব। অৰ্থাৎ ইয়াতে আপোনাৰ অক্টোবৰ দিছে, কিন্তু এইটো অক্টোবৰ নহয়, এইটো নৱেম্বৰ হ'ব। নৱেম্বৰ মাহৰ আমাৰ যি চালাৰী আছে, সেই চালাৰীত আমাৰ ডি এন এছ এলাউন্সটো এড হৈ আহিব। অৰ্থাৎ নৱেম্বৰ মাহৰ যি দৰমহা আছে, সেই দৰমহাটোতো আমি ডিচেম্বৰ 1-2 তাৰিখে পাওঁ, সেই দৰমহাটোৰ লগত ডি এন এছ এলাউন্সটো 53% এড হৈ আহিব। নেক্সট চাওক, জুলাইৰ পৰা ছেপ্টেম্বৰলৈকে বকেয়া পৰিমাণ ডিচেম্বৰ 2024, জানুৱাৰী 2025, ফেব্ৰুৱাৰী 2025 আৰু মাৰ্চ মাহৰ 2025ত 4টা সমান কিস্তিত পৰিশোধ কৰা হ'ব। অৰ্থাৎ নতুন ডি এ জুলাইৰ পৰা কাৰ্যকৰী হ'ব আৰু যি বকেয়া বা এৰিয়াৰ বিলসমূহ আছে, সেইবোৰ ডিচেম্বৰ মাহৰ পৰা মাৰ্চ মাহলৈ 4টা কিস্তিত কৰ্মচাৰীসকলে লাভ কৰিব। আনহাতে দীপাৱলী উপলক্ষে কৰ্মচাৰীসকলৰ অক্টোবৰ মাহৰ দৰমহা সোমবাৰৰ পৰাই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে, মানে আজিৰ পৰাই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে। তো ভিডিঅ'টোত আজিলৈ ইমানেই আছিলে, ধন্যবাদ।